মৰ্নিং ওয়েলকাম বেক টু মাই চেনেল স্বাগতম জনাইছোঁ সকলোকে মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ আজি ৰাতিপুৱা ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ এতিয়া মই ডিউটি যাবলৈ ৰেডি হৈ গ'লোঁ আৰু চাহ তাহ খাই ভাত চাত খাই তো ডিউটি যাবলৈ আছে ভাবিছোঁ আজি ডেইলি ব্লগ বনাম তো ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰি দিছোঁ ৰাতিপুৱাই আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব লগতে কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব তো আহকচোন এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ লৈ লৈছোঁ লগতে চাহ কালি মিঠাইখিনি মানে মোৰ বাইদেউ এজনী এয়া ডিউটিতে একেলগে মানে ডিউটি কৰা বাইদেউ এজনী গিফ্ট দিলে এইখিনি আমাৰ ফালেতো হাতী গো বুলি কয় আপোনালোকে কি বুলি কয় নাজানো চবতে নাম বেলেগ বেলেগ কয় খাই কিন্তু সৰুতে খুবেই খাইছিলোঁ মানে আৰু ইয়াত দিলেহি কেক বিস্কুট আৰু মেগী 2 পেকেট মানে বাইদেউ এজনীয়ে কালি গিফ্ট দি থৈ গৈছেহি 5 hours later গাইছ এতিয়া আহি পালোহি মই ৰুম বাজিছে সময় এটা আৰু আহিছোঁ এতিয়া ভাত খাবৰ কাৰণে ডিউটি ছুটি দিছে এঘণ্টা তো ভাতকেইটা মই পটাপট খাই লওঁ আৰু আজি যিহেতু মোৰ বহুতখিনি কাম আছে সেইটো কৰিব লাগিব তেনেহ'লে মই ভাতকেইটা পটাপট খাই লওঁ আকৌ লগ পাই আছোঁ তো ভাত চাত খাই এতিয়া কাপোৰ চাপোৰ ধুই ল'লোঁ আৰু মূৰটো লগতে ধুই দিলোঁ মূৰটো বহুত খজুৱাই আছিলে সেইকাৰণে ধুই দিলোঁ এতিয়া ডিউটি যোৱাৰ আগত শুকুৱাই ল'ব লাগিব পটাপট ফেনখনত শুকুৱাই লওঁ ডিউটিটো হেনো চুলিখিনি তো ডিউটি যোৱাৰ আগত পটাপট শুকুৱাই মেলি আজৰি হৈ লওঁ তাৰপিছত আৰু আছে আহি পিনে বহুতখিনি কাম কৰিবলৈ তেনেহ'লে চুলিখিনি হে এভৰিৱান এতিয়া মই খানা খাই ল'লোঁ খাই লৈ এতিয়া সময় 2টা বাজিবলৈ মাত্ৰ 2 মিনিট বাকী আছে আৰু যিহেতু ডিউটি যোৱাৰ টাইম হৈ গ'ল এতিয়া আহিছোঁ মই ডিউটিলৈ বুলি ওলাই তো ডিউটিৰ পৰা আহি আকৌ আপোনালোকক লগ পাই আছোঁ 5 hours later হেল্ল' গাইজ তো মই ডিউটিৰ পৰা আহি কাম চাম কৰি পূৰা আজৰি হৈ গ'লোঁ আৰু ভাবিছোঁ এতিয়া তললৈ অলপ নামি যাওঁ অকণমান ৰাস্তাৰ ফালে খোজ চোজ কাঢ়োঁগৈ তলততো বহুত ভাল লাগিছে আৰু এতিয়া সময় 6:30 মানে বাজিলে তো ভাবিছোঁ মই অলপ তললৈ নামি যাওঁ আৰু অকণমান ৰাস্তাৰ ফালে এনেই আৰু ইফালে সিফাল কৰোঁগৈ খোজ কাঢ়োঁগৈ তো ব'লকচোন গৈ আছোঁ ৰাস্তালৈ আৰু ৰিলচ মানে 2টামান বনাম আৰু ৰিলচ মুখখনতে নুসুধিছে কথাটো ব'লকচোন যাওঁ বনাওঁগৈ ৰিলচ তো গাইজ ৰাস্তাৰ ফালে এতিয়া আহিলোঁ অলপ অকলে ঘূৰিলোঁ ফুৰিলোঁ আৰু কি কৰিব আৰু ইয়াৰ মানে পৰিৱেশটো মোৰ খুবেই ভাল লাগে বহুত ভাল লাগে যিহেতু পূৰা ঠাণ্ডা মানে একেবাৰে কোনো হাই হুলস্থুল নাই মানে খুব ধুনীয়া এটা পৰিৱেশ ইয়াত থাকি মোৰ খুবেই ভাল লাগে মানে টাউনত থাকিলে গোটেই হাই হুলস্থুল বহুত কিবা কিবি আৰু তো ইয়াতে পূৰা গাঁৱৰ এৰিয়া হয় ইয়াতে আমি থাকোঁ খুব ধুনীয়া মানে এইখিনি মোৰ পিছফালে দেখিয়ে আছে মানে এইখিনি দেখাইছোঁ আপোনালোকক এইখিনি হ'ল ৰবৰ গছ আৰু মাটি কঁঠাল গছ আছে আৰু এইফালে হ'ল বেলি মাৰ যোৱাই নাই এতিয়ালৈকে 7টামান বাজিব হৈছে আৰু তো আহিলোঁ অলপ ওলাই মেলি এনেই ফুৰিলোঁ তো মাইকী মানুহৰ মানে কামৰ পৰাতো আজৰি নাথাকেই জীয়ৰী কথাটো বেলেগ জীয়ৰীতে হ'লে অলৈ তলৈ ঘূৰি ফুৰোঁ তো যি কাম আছে মায়ে কৰি দিব মানে আমাৰ কাম চাম কৰা মানে কোনো গাত কথা বোলা বস্তুটো নাছিলে তো এতিয়া যিহেতু বিয়া চিয়া সোমালোঁ এতিয়াতো বহুতেই মানে এখন ঘৰে চম্ভালিব লগাৰ নিচিনা হৈছে যিহেতু আমি এতিয়া বাহিৰত আছোঁ ইমান এটা হেৰি নাই কিন্তু হ'লেও ৰাতিপুৱা শুই উঠি ভাত পানী বনাই ডিউটিলৈ যোৱা আকৌ আহি ডিউটিৰ পৰা কাম বন কৰি কাপোৰ কানি ধুই ৰুম চুম চফা কৰি মানে আকৌ গধূলি সাজৰ বনাবই হয় আৰু মাইকী মানুহৰ জীৱনটো মানে এনেকৈ যাব আৰু একো কামত আগবাঢ়িব নোৱাৰি কিবা কৰিবও নোৱাৰি উপায় নাই আৰু কি কৰিবতো লাগিবই তেনেকৈ কাম কৰি আছোঁ আৰু তো ভাবিলোঁ আজি ইয়াৰ মাজতে অকণমান ব্লগ এটাও বনাই দিওঁ সেইটো কাৰণে বনালোঁ চব কাম আপোনালোকক দেখাবলৈ সম্ভৱ নহয় তো সেইটো কাৰণে ইমান দেখুওৱা নাই আৰু চব যদি দেখা যাওঁ তেনেহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইটো কাৰণে ভাবিলোঁ এনেই আৰু অলপ সৰু কিছুমান ক্লিপ লৈ আপোনালোকক দেখাইছোঁ তো ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আকৌ আহিম ধামাকা ভিডিঅ' আনি থাকিম কিন্তু এতিয়া মানে ডিউটিৰ পৰা ছুটি পোৱা নাই সেইটো কাৰণে বেছি ভাল ভিডিঅ' মই বনাব পৰা নাই এনেই ৰুমটোতে দি আছোঁ আৰু তো চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু এপ্ৰিল মাহৰ পৰা পূৰা ধামাকা ভিডিঅ' আহি আছে গৈ আছোঁ বনাবলৈ আৰু মানে ধুনীয়া মানে জেগা চাবলৈ যাম তো তেতিয়াহ'লে আপোনালোককো ব্লগটো দেখাই আছোঁ কিমান ধুনীয়া মানে জেগা আছে ইয়াত মোবাইলত চাই আছোঁ জেগাবিলাক যাম এপ্ৰিলৰ পৰা ফুৰিবৰ কাৰণে তো চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব নতুন ভিডিঅ' ধামাকা ভিডিঅ' চাবৰ কাৰণে তো আজিলৈ আহিছোঁ আপোনালোকক লগ পাম অন্য এটি নতুন ভিডিঅ'লৈ আজিলৈ বাই বাই।